ৰাজ্যৰ বিভিন্ন বনাঞ্চলত আচলতে বেদখলকাৰীৰ প্ৰভাৱ বেদখলকাৰীয়ে কবলত পৰি ৰাজ্যৰ বনাঞ্চলসমূহ সংকুচিত হৈ অহাৰ খবৰ বিভিন্ন সংবাদ মাধ্যমত ইতিমধ্যে প্ৰচাৰিত হৈ আহিছে আৰু তেনে সময়তে অসম চৰকাৰে বেদখল কাৰীসকলক উচ্ছেদ কৰিবৰ কাৰণে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে বিভিন্ন ঠাইত যেনেধৰণে আচলতে বেদখল হৈ আছে বেদখলকাৰীসকলক উচ্ছেদ কৰা হৈছে আৰু এই মুহূৰ্তত আমি এটা ভাল খবৰ দিব বিচাৰিছোঁ যে চৰাইদেউ জিলাৰ কেইবাখনো যিহেতু বনাঞ্চল আছে এই বনাঞ্চলসমূহৰ ভিতৰত এখন অন্যতম বনাঞ্চল চলা সংৰক্ষিত বনাঞ্চল যিখন বনাঞ্চলক ইতিমধ্যে চলা গ্ৰাম্য অভয়াৰণ্য হিচাপে পৰিণত কৰা হৈছে আৰু সেই বনাঞ্চলখনত আমি জানিব পৰা মতে ছশ তিৰাশী হেক্টৰ ভূমি আছে এই বনাঞ্চলখনত কিন্তু সেই বনাঞ্চলখন কিছু কিছু এলেকাত আচলতে বেদখল হৈছিল যদিও এতিয়া সেই বেদখল প্ৰায় হ্ৰাস পাইছে বেদখল নোহোৱা হৈছে বা এই যি বনাঞ্চলখনত যেনেধৰণে আচলতে পূৰ্বৰ সময়ছোৱাত যেনেদৰে চোৰাং চিকাৰীৰ কাঠ সৰবৰাহ কৰিছিল চোৰাং চিকাৰীসকলে সেই চোৰাং কাঠৰ সৰবৰাহো এতিয়া বন্ধ হৈ পৰিছে একমাত্ৰ কাৰণ চলাপথাৰ চিয়াম গাঁৱৰ যিসকল নতুন প্ৰজন্মৰ লোক আছে তেখেতসকলে এটা সংগঠন কৰিলে যিখন চলা গ্ৰাম্য অভয়াৰণ্য সংৰক্ষণ সমিতিৰ নামেৰে আৰু তেখেতসকলৰ এই গাঁওখনৰ যি ডেৰশ বছৰীয়া জয়ন্তী আছিল সেই জয়ন্তীৰ পিছতে তেখেতসকলে এই বনাঞ্চলখনক গ্ৰাম্য অভয়াৰণ্যলৈ পৰিণত কৰিলে আৰু তাৰ পিছৰ পৰাই ইয়াত চোৰাং কাঠৰ সৰবৰাহকাৰীসকল নোহোৱা হৈছে আৰু এই মুহূৰ্তত যিহেতু মোৰ লগত উপস্থিত আছে গ্ৰাম্য অভয়াৰণ্যখনৰ সং যিখন সংৰক্ষণ সমিতি আছে সেই সংৰক্ষণ সমিতিৰ কৰ্মকৰ্তাসকল আছে তেখেতসকলৰ পৰা মই কিছু তথ্য জানিবৰ কাৰণে চেষ্টা কৰিম যদি অকণমান আগবাঢ়ি আহে যিহেতু প্ৰথমে সামগ্ৰিক দৃশ্য এটা দেখুৱাই হ'ব আচলতে এনেদৰে হাবি জংঘল যিখন গভীৰ অৰণ্য হয় আৰু প্ৰায় ছশ তিৰাশী হেক্টৰ ভূমিৰ যিখন গভীৰ অৰণ্য যিখন ভূমিত আমি বৰ্তমান বনাঞ্চলত বৰ্তমান উপস্থিত আছোঁ এই বনাঞ্চলখনৰ এয়াই দৃশ্য সামগ্ৰিক দৃশ্যই এয়া আৰু মই সংৰক্ষণ সমিতিৰ কৰ্মকৰ্তাসকল আছে তেখেতসকলৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম যিহেতু আপোনালোকে গ্ৰাম্য অভয়াৰণ্যখনৰ চোৱা চিতা কৰি আছে আপোনালোকে আৰু কেতিয়াৰ পৰা আপোনালোকে দেখিছে যে ইয়াত বন ধ্বংস কেতিয়াৰ পৰা হৈছিল বা বেদখল কেতিয়া হৈছিল আৰু কেতিয়াৰ পৰা বেদখল নোহোৱা হৈছিল এই বনাঞ্চলখনতো আমি সৰুৰ পৰা দেখি আছোঁ আৰু আমি গম পোৱা মতে যিটো নব্বৈ দশক এই নবৈ দশকটো এই বনাঞ্চলখনৰ কাৰণে একদম দুৰ্ভাগ্যপূৰ্ণ আছিলে কাৰণ সেইটো সময়তেই বন ধ্বংসৰ মানে এটা যোৱা উঠিছিলে সেইটো সময়ত স্থানীয় ৰাইজো ইয়াত বন ধ্বংসৰ কাম লাগিছিলে লগতে সেইটো সময়ত বিভাগৰ মানুহ তাত জড়িত আছিলে বুলি আমি আমি শুনিছোঁ গাঁও ৰাইজৰ পৰা যিসকলে প্ৰত্যক্ষ কৰিছে তো তেনেকৈ আহি আহি এতিয়া যিটো সময় পাইছেহি এই সময়খিনিত আজি কেইবছৰমান আগলৈকে প্ৰায় পঁচিছ বিছ বছৰ আগলৈকেও ইয়াত মানে বেদখলো চলি আছিলে কিন্তু বৰ্তমান সময়ত সেই বেদখলখিনি আৰু এতিয়া মানুহে কৰিবলৈ আগবঢ়া নাই বেছিকৈ কিন্তু যিদৰে আছে পঁচিছ বছৰ আগৰ পৰাই তেনেকৈ আছে এতিয়া বেদখল কমিছে এতিয়া বেদখল নাই ক'ব পাৰি নাই যিটো যিখিনি আছিলে যোৱা বছৰ এটা কেছ ওলাইছিলে কেতিয়াবা কিছুমান মানুহ তেনেকুৱা অলপ হেৰি হৈ যায় বুদ্ধি হেৰুৱাই পিনি তেনেকুৱা কৰাৰ নিচিনা হয় এটা কেছ ওলাইছিলে অলপ চাহ বাগানৰ কাৰণে কাম কৰিছিলে ওলাইছিলে সেইখিনি আমি গৈ চালোঁ ডিপাৰ্টমেণ্ট আহিলে ডিপাৰ্টমেণ্ট তেওঁলোকক ন'টিছ জাৰি কৰিলে আৰু ন'টিছ জাৰি কৰাৰ পিছত এইটো কথা প্ৰমাণিত হ'ল যে তেওঁলোকে তাত চাহ বাগানৰ ব্যৱস্থা কৰিছিলে গতিকে ডিপাৰ্টমেণ্টৰ ফালৰ পৰা তেওঁলোকক ন'টিছ জাৰি কৰি মাতি পুথি হ'ল আৰু তেওঁলোকে সেইখিনি বেদখলটো এৰি দিছে আপোনালোকে কেনেকৈ মনলৈ আহিল আচলতে বনাঞ্চলখন চৰকাৰীভাৱে যেনেদৰে আচলতে সংৰক্ষণ কৰিব লাগিছিল তাৰ পৰিৱৰ্তে আপোনালোকে গাঁওবাসীয়ে সংৰক্ষণৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে কেনেদৰে আপোনালোকে এই কথাটো মনলৈ আহিল আমাৰ চলাপথাৰ চিয়ামগাঁওবাসী এই বনাঞ্চলখনৰ লগত যথেষ্ট পৰিমাণে নিৰ্ভৰশীল ইয়াত শাক পাচলিৰ পৰা আদি কৰি আমাৰ শুকান খৰি কাঠলৈকে আমাৰ ৰাইজে ইয়াৰ পৰাই নিয়ে তো আমাৰ বিভিন্ন ধৰণৰ ঔষধ পাতিৰ কাৰণেও ইয়াৰ পৰাই আমাৰ ৰাইজে স্থানীয় দৰৱ প্ৰগেট তৈয়াৰৰ কাৰণে বিভিন্ন ধৰণৰ গছ বন ইয়াৰ পৰা লয় গতিকে প্ৰথম কথা আমি চিন্তা কৰিলোঁ যে সেই গছ গছ বনখিনি হাবিখনতহে আছে গতিকে হাবিখন ৰক্ষা হ'লেহে আমাৰ যিটো টাইক খামাং সংস্কৃতি সংস্কৃতি বুলি চলা পথত আছে সেই বস্তুটো বাচি থাকিব গতিকে সেইটো কাৰণে আমি হাবিখন সংৰক্ষণৰ কথাটো আমি অনুভৱ কৰিলোঁ লগতে ইয়াত নেতাম বুলি এবিধ সৰু গছ পায় যিটো গছৰ গুটি আৰু পাত আমাৰ ৰাইজে খায় আৰু সেই পাতৰ যিটো আহাৰ এইটো চব্জি সেইটো মানে আমাৰ পৰম্পৰাগত এতিয়া খাদ্য সামগ্ৰী তালিকাতে পৰিছে গতিকে সেই বস্তুটো ইয়াত প্ৰচুৰ পৰিমাণে আছে সেইটো এটা উপৰুগীয়া গছ হয় গতিকে আমি দেখি পাইছোঁ কিছুদিন পূৰ্বে ইয়াত বিদেশী পৰ্যটক আহিছিল তেখেতসকলেও নেতাম সংগ্ৰহ কৰিছে আচলতে তেখেতসকলক কেনেদৰে নেতামবিলাক ইয়াত গৱেষণাৰ কাৰণে কিবা ব্যৱস্থা গ্ৰহণ কৰিছে নেকি আপোনালোকে এতিয়ালৈকে নেতামৰ গৱেষণাৰ কাৰণে আমাৰ ফালৰ পৰাতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই ডিপাৰ্টমেণ্টৰ ফালৰ পৰাও কৰিছে বুলি আমি গম পোৱা নাই কিন্তু নেতামৰ ওপৰত এটা গৱেষণা হোৱাটো অতি প্ৰয়োজনীয় আপোনালোকৰ এই বনাঞ্চলখনত কেনেধৰণৰ কি কি জীৱ জন্তু আছে বা কি কি বিলুপ্তপ্ৰাই গছ কেনেধৰণৰ আছে ইয়াত ব্লেক পেন্থাৰ আছে যিটো ঘুং বুলি কয় তাৰপিছত নাহৰ ফুটুকি বাঘ তাৰপিছত লাজুকী বান্দৰ কেপ লেংগু ধনেশ পক্ষী

আমাৰ সংৰক্ষণ সমিতিখনত ছাব্বিছজন মেম্বাৰ আছে যিসকলে মানে প্লেনিং কৰোঁ আমি এই তেওঁলোকৰ কমিটিখন আমাৰ সংৰক্ষণ সমিতিখনৰ ছাব্বিজন মানুহ আছে আৰু সেই ছাব্বিছজন মানুহৰ উপৰিও আমাৰ নিজৰ এটা হাবিখনৰ সুৰক্ষাৰ কাৰণে এটা দল আছে যিটোক আমি ফৰেষ্ট প্ৰটেকশ্যন পাৰ্টী বুলি নাম দিছোঁ আৰু তেওঁলোকক প্ৰত্যেককে বন বিভাগে এখন এখন আই ডি কাৰ্ড প্ৰদান কৰিছে হাবিত ঘূৰিবৰ কাৰণে তো তেওঁলোক আছে বাইছজন গতিকে এই এইসকলৰ লগতে আমাৰ যি ছাব্বিছজনীয়া যিখন কমিটি আছে সেই কমিটিখনত আমাৰ চাৰিওফালৰ গাঁৱৰ আমাৰ সদস্যসকল আছে কিন্তু এই যিটো সংৰক্ষণ পইচা এতিয়া এই হাবিখনৰ চাৰিওকাষ থকা সকলো গাওঁ পোন্ধৰ বিশ অক্টোবৰ তাৰিখ এশ বছৰ জয়ন্তীৰ লগত এশ বছৰ জয়ন্তী সময়তে আৰু হয় আৰু আমি দেখিব পাইছো আপোনালোকে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰে গছ পুলি ৰোপন কৰে সজাগতা সভা আপোনালোকে পাতি আছে বিভিন্ন ঠাইত কেনেধৰণৰ কাৰ্যসূচী লৈছে এতিয়া আমাৰ সাধাৰণতে যিবিলাক কাৰ্যসূচী হয় সেইবিলাক হৈছে সজাগতামূলক কাৰ্যসূচী আৰু আমি মানুহক সজাগ কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰোঁ যদি মানুহ সজাগ হয় তেতিয়াহে বাচি থাকিব তো এতিয়া প্ৰথম কথা হ'ল আগতে যে যিটো বন ধ্বংস হৈছিলে সেইটো মানুহ সজাগ নোহোৱাৰ কাৰণে হৈছিলে আৰু তেতিয়া মানুহ সজাগ নাছিলে অন্য এখন সংৰক্ষণীয় পৰ্যন্ত নাছিলে তো এতিয়া স্থানীয় ৰাইজে ইয়াৰ চাৰিওফালৰ ৰাইজ সজাগ হৈ যোৱাৰ লগে লগে চাক চোৰাং কাঠটো বন্ধ হৈ গ'ল গতিকে আমাৰ চবতকৈ গুৰুত্বপূৰ্ণ কামটোৱে হৈছে কি সজাগতা সৃষ্টি কৰা যাতে মানুহে হাবিখন বন ৰক্ষাৰ পৰ্যন্ত উপলব্ধিত কৰিব ইয়াৰ পাৰ্শ্বৱৰ্তী অঞ্চলৰ মানুহে স্বতস্পৰ্থ সহায় কৰিছে বহুত সহায় কৰিছে আমি তেওঁলোকক প্ৰতিখন গাঁৱলৈ যাওঁ গৈ মিটিং কৰোঁ তেওঁলোকক শৰণীয়খন সংৰক্ষণ সম্পৰ্কে আমি আলোচনা কৰোঁ তেওঁলোকক আহ্বান জনাওঁ যাতে তেনেকুৱা ধৰণৰ কোনো কাম আমি ৰাইজক কৰিব নালাগে আৰু এইখন যাতে আমি নিজৰ মাতৃ নিচিনা জ্ঞান কৰি এইখন সংৰক্ষণত আমাৰ আগবাঢ়িব লাগে সেইটো কথা আমি সকলোকে বন বিভাগৰ সহযোগিতা আছে তেওঁলোকে প্ৰথম কথা হ'ল হাবিখনত হাত আচলতে বন বিভাগৰ বাহিৰে কোনো হোৱাব নোৱাৰে গতিকে আমি তেওঁলোকে আমাক ইয়াত হাবিখন কাম কৰিবৰ কাৰণে অনুমতি প্ৰদান কৰিছিলে সেইটো আমাৰ কাৰণে এটা সহযোগিতা তাৰ উপৰি আমাৰ যিকেইজন মানে বাইছজন আমাৰ নিৰাপত্তা সুৰক্ষা কৰ্মী আছে তেওঁলোকে আইডি কাৰ্ড প্ৰদান কৰিছে তাৰোপৰি আমাৰ যেতিয়া প্লেণ্টেশ্যন দিনে নিশাই দিনে নিশাই আৰু তেওঁলোকে যেতিয়া আমি প্লেণ্টেশ্যন কৰোঁ তেতিয়া প্লেণ্টেশ্যনৰ পুলিবিলাক তেওঁলোকে আমাক যোগান দিয়ে তাৰ উপৰি বাইছজনীয়া দলটোত কেতিয়াবা জেকেট তেওঁলোকে প্ৰদান কৰে ৰেইনকোট জোতা এইবিলাক তেওঁলোকে দিছে সেইফালৰ পৰা সহযোগিতা পাইছোঁ আৰু আকৌ আকৌলৈ পাম বুলি আশা ৰাখিছোঁ এতিয়া আমাৰ এই চলা যিখন বনাঞ্চল এই বনাঞ্চলখন যে সুৰক্ষিত বা সংৰক্ষিত এতিয়ালৈকে হৈ আছে ইয়াত ইয়াৰ বাবে আচলতে আমাৰ চাৰিওকাষৰ যিখিনি ৰাইজ এই ৰাইজৰ বাবেহে হৈছে যিহেতু আমি চাওঁ সেইদিনাখন যিটো ৰিপৰ্টাৰ আছে আমাৰ গোটেইবিলাক সংৰক্ষিত বনাঞ্চল দেখোন ধ্বংসই হ'ল তো এতিয়া এই হাবিখন যে ছশ তিয়াশী দশমিক এক সাত তিনি হেক্টৰত তেনেই সৰু এখন বনাম যে বাচি আছে আজিলৈকে তাৰ মূল কথাটো হৈছে কি ইয়াৰ গাঁৱৰ এই হাবিখনৰ চাৰিকাষৰ যিবিলাক গাঁও আছে এই গাঁওবিলাকৰ জনসাধাৰণ আচলতে ভাল তেওঁলোকৰ সজাগতা তেওঁলোকেতো কি বস্তু যিটো তেওঁলোকে জানে অৰণ্য সংৰক্ষণৰ যিটো প্ৰয়োজনতা সেই তেওঁলোকে পৰিভূতি কৰিব পাৰিছে গতিকেহে আজি চাৰিওফালে বনভংগ চলি থকা সময়টো কাঠৰ কাৰোবাৰ চলি থকা সময়টো এই হাবিখন তাৰ পৰা বাচি আছে বুলি আমি ভাবিছোঁ গতিকে আমাৰ চাৰি কাষৰ যিখিনি ৰাইজ এই ৰাইজসকলে তেওঁলোকে হাবিখনৰ সংৰক্ষণৰ প্ৰয়োজন উপলব্ধি কৰি আমাৰ ছ'চাইটিক সহযোগ কৰি থকাৰ কাৰণে আমি তেওঁলোক সঁচাই নথৈ নথৈ ধন্যবাদ বনাঞ্চলখনৰ বিষয়ে প্ৰচাৰ প্ৰসাৰৰ কাৰণে আপোনালোকে ব্ৰেণ্ড এম্বেচেডৰ ব্যৱস্থা গ্ৰহণ কৰিছে হয় আমি সাধাৰণতে এই অন্নষণৰ সুৰক্ষাৰ কাৰণে সজাগতা সৃষ্টিৰ বিষয়টোত যিমান পাৰি সিমান আমি ব্যক্তিক লগ কৰিব চেষ্টা কৰোঁ তেওঁলোক কামত লগাবলৈ চেষ্টা কৰোঁ আৰু এনেকুৱা কিছুমান ব্যক্তি আছে যিসকল সামাজিকভাৱে প্ৰতিপত্তি আছে যি সামাজিক তেওঁলোকৰ চিনাকি আছে তেওঁলোকক আমি সদায় বিভিন্ন প্ৰকাৰে লগাবলৈ চেষ্টা কৰোঁ জড়িত কৰিবলৈ চেষ্টা কৰোঁ তো এইবাৰ আমাৰ অৰণ্যখনৰ যিজন ব্ৰেণ্ড এবাচাদৰ আমাৰ সজাগতা সৃষ্টিৰ সেইজন হৈছে আমাৰ আমাৰ গায়ক আমাৰ গীতি সুৰকাৰ শিল্পী আমাৰ দেৱজিত দেৱজিত বৰা গতিকে দেৱজিত বৰাক আমি ব্ৰেণ্ড এবাচাৰ পাতিছোঁ এই আমাৰ অৰণ্যখনক এই মুহূৰ্তত কি আহ্বান জনাব চৰকাৰৰ প্ৰতি বা জনসাধাৰণৰ প্ৰতি কি আপোনালোকে কি আহ্বান জনাব যিহেতু যিখন অভয়াৰণ্য আপোনালোক গ্ৰাম্য অভয়াৰণ্য নিজেই আপোনালোকৰ নাম দি লৈছে বনাঞ্চলখনক কি আহ্বান জনাব চৰকাৰৰ বা জনসাধাৰণৰ প্ৰতি চৰকাৰৰ প্ৰতি প্ৰথম আহ্বান হৈছে কি হাবিখনৰ কাষৰ যিসকল ৰাইজ আছে সেই ৰাইজক সজাগ কৰি তুলিবৰ কাৰণে চৰকাৰ তথা বন বিভাগে কিছুমান পদক্ষেপ ল'ব লাগে আমি সাধাৰণ অৱস্থাতে দেখা পাওঁ যে বনগাঁওবিলাক হাবিখনৰ ভিতৰত দিয়া হয় হাবিৰ বনাঞ্চলৰ মাটিত দিয়া হয় সেই বনগাঁৱৰ মানুহেই বনাঞ্চল আচলতে দখল কৰা দেখা যায় গতিকে এই বনগাঁৱৰ মানুহসকলক সজাগ সচেতন কৰাটো অতি দৰকাৰ হৈছে এতিয়া বনগাঁৱৰ মানুহৰ হাবিৰ সুৰক্ষাৰ কাৰণে যি দায়িত্ব সেই দায়িত্ব সন্দৰ্ভত আমাৰ বন বিভাগে ৱৰ্কশ্বপ কৰ্মশালা ইত্যাদি কৰাটো আমি কেতিয়াও দেখা নাই গতিকে সেইটো কৰিব লাগে তেওঁলোকে আৰু তাৰোপৰি আমাৰ হাবিবিলাকৰ অৰণ্যবিলাকৰ চাৰিওকাষে যিসকল সচেতন ব্যক্তি আছে সেই ব্যক্তিসকলে একোট হৈ হাবিখন সংৰক্ষণৰ বিষয়ে হাবিবিলাকৰ সংৰক্ষণৰ বিষয়ে সজাগতা সৃষ্টি কৰাৰ কাৰণে পদক্ষেপ লোৱাটো অতি প্ৰয়োজন হৈ পৰিছে গতিকে আমি প্ৰতিখন অৰণ্যৰ কাষৰীয়া ৰাইজক আহ্বান জনাওঁ তেওঁলোকে যাতে সচেতনভাৱে আগবাঢ়ি আহি অৰণ্যবিলাক সংৰক্ষণৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰে হয় নিশ্চিতভাৱে এটা কথাই ক'ব লাগিব যিহেতু গাঁওবাসীৰ যেতিয়া সজাগ নহয় তেতিয়ালৈকে বা ইয়াৰ পাৰ্শ্বৱৰ্তী অঞ্চলৰ লোকসকল যেতিয়ালৈকে সজাগ নহ'ব তেতিয়ালৈকে কোনো এখন বনাঞ্চলেই আচলতে সুৰক্ষিত হৈ নাথাকিব এই মুহূৰ্তত যিহেতু এটাই ভাল কথা খবৰ ইতিবাচক খবৰ আমি জনাবৰ কাৰণে চেষ্টা কৰিছোঁ আচলতে এই চলাপথাৰ যি যিখন আচলতে চলা গ্ৰাম্য অভয়াৰণ্য এই গ্ৰাম্য অভয়াৰণ্যখনৰ পাৰ্শ্বৱৰ্তী অঞ্চলৰ লোকসকল এতিয়া সজাগ হৈ উঠিছে যোৱা তিনিটা বছৰত গ্ৰাম্য অভয়াৰণ্যখন সংৰক্ষণ সমিতিয়ে বিভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰি সজাগতামূলক কাৰ্যসূচী তেখেতসকলে ৰূপায়ণ কৰিছে তাৰ পৰিপ্ৰেক্ষিততে কিন্তু এতিয়া যিখন গ্ৰাম্য অভয়াৰণ্য এতিয়া সুৰক্ষিত হৈ বুলি কোৱা হৈছে আৰু যি বেদখল হৈছিল সেই বেদখল আগবাঢ়িছে বন বিভাগে যেনেদৰে গুৰুত্ব দিব লাগিছিল গুৰুত্ব দিয়াৰ পৰিপ্ৰেক্ষিততে সুৰক্ষিত হৈ আছে আৰু আশা কৰা হৈছে বনাঞ্চলখনত সুৰক্ষিত হৈ থাকিলে নিশ্চিতভাৱে চৰাইদেউ জিলাখনৰ যি জলবায়ুৰ যি পাৰিপাৰ্শ্বিকতাৰ যিটো বাতাবৰণ সেই বাতাবৰণ অটুট থাকিব এনেদৰেই আমাৰ দেশৰীয়া চলা চলাপন কৰিছিল সেই সময়তে আমাৰ স্থানীয় বিধায়ক তথা মন্ত্ৰী যোগেন মোহন ডাঙৰীয়াই এই আমি মানে দৰখাস্ত কৰিছিলোঁ বা আবেদন কৰিছিলোঁ তেখেতলোকক যে আমাৰ এই ৰিজাৰ্ভখনৰ কাৰণে আমি এনেকৈ এটা ব্যৱস্থা ল'ব তেতিয়া তেখেতে মানে গ্ৰাম্য অভয়াৰণ্য হিচাপে স্বীকৃতি দিবলৈ ময়ো চেষ্টা কৰিম বুলি তেখেতে ক'লে সেই আমি আগৰ পৰা ভাবি থকাৰ যিটো কথা সেইটোত সুৰ মিলাই যেতিয়া আমাৰ বিধায়ক ডাঙৰীয়াই ক'লে তাৰপিছৰ পৰাই আমি গোটেই গাঁৱৰ ৰাইজে একত্ৰিত হৈ ইয়াৰ সংৰক্ষণৰ ব্যৱস্থা সংৰক্ষণ আৰু সংবৰ্ধনৰ ব্যৱস্থাৰে আমি আগবাঢ়িলোঁ